নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ মনুক আজিৰ ভিডিঅ'টিত আমি অসমৰ বিভিন্ন সময়ত সংঘটিত হোৱা যুদ্ধ বিগ্ৰহ আৰু আন্দোলনৰ ওপৰত এটা ডিটেইল ভিডিঅ' লৈছোঁ মনুক এই ভিডিঅ'টিত আমি মষ্ট ইম্পৰ্টেণ্ট ত্ৰিছটা কুৱেশ্যন ডিছকাছ কৰিম মনুক এই কুৱেশ্যনসমূহ আপোনালোকৰ আগন্তুক গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ আছাম পুলিচৰ যিকোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবেই অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই থাকক আজি ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো কি দিছে চাওক ইন হুইচ ইয়েৰ ডিট গিয়াছুদ্দিন খিলিজী ইনভেট কামৰূপ কিমান চনত গিয়াছুদ্দিন খিলিজিয়ে কামৰূপ আক্ৰমণ কৰিছিল ইয়াৰ সুধৰটো হ'ব অপশ্যন চি বাৰশ ছাব্বিছ খ্ৰীষ্টাব্দত দিল্লীৰ চুলতান ইলতুতমিছৰ শাসনকালতেই বাৰশ ছাব্বিছ চনত বংগৰ শাসনকৰ্তা গিয়াছন বা হিছামুদ্দিন ইব্ৰাজ খিলিজিয়ে কামৰূপ আক্ৰমণ কৰিছিল এয়া আছিল মুছলমানৰ দ্বিতীয় কামৰূপ আক্ৰমণ সেই সময়ত বংগ ইল্তুতমিছৰ অধীনত আছিল মনত ৰাখি থ'ব বাৰশ ছাব্বিছ খ্ৰীষ্টাব্দত বংগটো ইলটুতমিছৰ অধীনত আছিল পিছৰ প্ৰশ্নটো হৈছে হু এজ দ্য কিং অফ কামৰূপ হু এন গিয়াছুদ্দিন খিলজি ইনভেট ইট গিয়াছন খিলজিয়ে কামৰূপ আক্ৰমণ কৰাৰ সময়ত কামৰূপৰ ৰজা কোন আছিল মন গ'ল ইয়াৰ সুধৰ্তৰটো অপশ্যন এ পৃথু গিয়াছনে কামৰূপ আক্ৰমণ কৰাৰ সময়ত কামৰূপৰ ৰজা আছিল পৃথু মুছলমান ইতিহাসবিদ মিনহাজ উদ্দিন চিৰাজৰ লেখাত গিয়াছ উদ্দিনৰ এই অভিযানৰ বৰ্ণনা পোৱা যায় নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ইয়েৰ ডিড দ্য মুছলিম ফাৰ্ষ্ট ইনভেট কামৰূপ কিমান চনত মুছলমানসকলে প্ৰথম কামৰূপ আক্ৰমণ কৰিছিল ইয়াৰ কাৰেক্ট এন্সাৰটো যাব অপশ্যন ডি বাৰশ ছয় খ্ৰীষ্টাব্দত বাৰশ ছয় খ্ৰীষ্টাব্দত দিল্লীৰ চুলতান কুতুবুদ্দিন আইবাকৰ অধীনত বংগৰ শাসনকৰ্তা মহম্মদ বিন বখ্তীয়াৰ খিলিজিয়ে কামৰূপ আক্ৰমণ কৰিছিল সেয়া আছিল মুছলমানসকলৰ প্ৰথম কামৰূপৰ আক্ৰমণ কামৰূপী সেনাৰ প্ৰত্যাক্ৰমণত বখ্তীয়াৰ সেনা বিধস্ত হয় আৰু কোনোমতে প্ৰাণ লৈ বখ বখ্তীয়াৰ বংগলৈ পলাই যায় নেক্সট কুৱেশ্যনটো চাওঁ ইন হুইচ ইয়েৰ ডিট নাচিৰ ইনভেট কামৰূপ কিমান চনত নাচিৰ কামৰূপ আক্ৰমণ কৰিছিল ইয়াৰে সুদ্ধটো হ'ব অপশ্যন এ বাৰশ আঠাইছ খ্ৰীষ্টাব্দত বাৰশ আঠাইছ খ্ৰীষ্টাব্দত দিল্লীৰ চুলতান ইলটুতমিছৰ পুত্ৰ নাচিৰ উদ্দীনে কামৰূপ আক্ৰমণ কৰিছিল মন গ'ল আপোনালোকে ভালদৰে মনত ৰাখি থ'ব ইলটোতমিছৰ পুত্ৰ আছিল নাচিৰুদ্দিন এইটো পৰীক্ষাত আহিব পাৰে ভালকৈ আপোনালোকে নোট ডাউন কৰি থ'ব নেক্সট কুৱেশ্যনটো হৈছে হু কিল কিং পিথু টু দ্য কিংডম অফ কামৰূপ কোনে কামৰূপ ৰাজ্যৰ ৰজা পিঠুক হত্যা কৰিছিল ইয়াৰে সুদ্ধটো যাব অপশ্যন এ নাচিৰ বাৰশ আঠাইছ চনত দিল্লীৰ চুলতান ইলতুত পুত্ৰ নাচিৰ উদ্দিনে কামৰূপ আক্ৰমণ কৰিছিল সেই আক্ৰমণত কামৰূপৰ ৰজা পৃথুৰ মৃত্যু হয় পিঠুৰ পাছত তেওঁৰ বংশৰ দুজন ৰজাই কামৰূপ শাসন কৰে পৃথুৰ বংশৰ শেষ ৰজাজনৰ নাম আছিল সন্ধ্যা আপোনালোকে গোটেইখিনি কথা ভালদৰে মনত ৰাখি থ'ব ইয়াৰ ওপৰতো পৰীক্ষাত প্ৰশ্ন আহিব পাৰে নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ফৰেন ইনভেডাৰ্ছ ৱাজ ডিফিটেড এণ্ড কিল্ড বাই সন্ধ্যা তলৰ কোনজন বিদেশী আক্ৰমণকাৰীক সন্ধ্যাই পৰাস্ত কৰি হত্যা কৰিছিল ইয়াৰে অপশ্যন চি টু ঘ্ৰী খা নেক্সট কুৱেশ্যনটো চাওঁ হুইচ অফ দ্য ফলয়িং ৰুলাৰ টুক দ্য কেপিটেল অফ দ্য কিং কিংডম ফ্ৰম দ্য চিটি অৱ কামৰূপ টু কমতাপুৰ তলৰ কোনজন শাসকে তেওঁৰ ৰাজ্যৰ ৰাজধানী কামৰূপ নগৰৰ পৰা কমতাপুৰলৈ তুলি নিছিল ইয়াৰে সুন্দৰটো যাব অপশ্যন এ সন্ধ্যা মন গ'ল ভালদৰে মন কৰিব তুগিল খাৰ আক্ৰমণৰ পাছত সন্ধ্যাই তেওঁৰ ৰাজ্যৰ পশ্চিম সীমান্ত অধিক সুৰক্ষিত কৰাৰ বাবে আনুমানিক বাৰশ ষাঠি চনত তেওঁৰ ৰাজধানী কামৰূপনগৰ অৰ্থাৎ উত্তৰ গুৱাহাটীৰ পৰা পশ্চিম কমতাপুৰলৈ অৰ্থাৎ কোচবিহাৰলৈ তুলি নিছিল তেতিয়াৰে পৰা এই ৰাজ্যৰ নাম কমতা বা কামৰূপ কমতা হ'ল আৰু ইয়াৰ অধিপতি বা ৰজাক বোলা হ'ল কমতেশ্বৰ বা কামেশ্বৰ পিছৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়াৰ ডিট দ্য ইনভেট আছাম কিমান চনত তুৰ্বকে অসম আক্ৰমণ কৰিছিল এন্সাৰটো অপশ্যন এ পোন্ধৰশ সাতাইছ চনত পোন্ধৰশ সাতাইছ চনত বংগৰ নৱাব মচলখাৰ সেনাপতি তুৰ্বকৰ নেতৃত্বত মুছলমানসকলে অসম আক্ৰমণ কৰিবলৈ আহিছিল সেই সময়ত স্বৰ্গদেউ চুহুংমুঙে আন আন যুদ্ধত লাগি থাকিব লগা হোৱাত প্ৰথম অৱস্থাত মুছলমানক ৰুধিবলৈ কোনো ব্যৱস্থাই লোৱা নাছিল ফলত তুৰ্বকে বিভিন্ন অঞ্চল জয় কৰি কলিয়াবৰলৈকে ওজাই আহিছিল কলিয়াবৰতে আহোম সেনা আৰু মুছলমান সেনাৰ মাজত যুদ্ধ হয় এই যুদ্ধত আহোম সেনাৰ প্ৰতি খুংলুং খামপেং বুঢ়াগোহাঁই আৰু ফ্ৰাছেংমুং বুঢ়াগোহাঁইকে ধৰি ব্ৰহুজনে প্ৰাণ হেৰুৱাইছিল এই কথা জানিব পাৰি স্বৰ্গদেৱে আওচাং বুঢ়াগোহাঁই আৰু কিলিংখাম বৰগোহাঁইক নতুনকৈ সেনাপতি পাতিয়ে যুঁজলৈ পঠিয়াইছিল কিন্তু যুদ্ধত আহোম সেনাক পৰাজিত কৰি তুৰ্বক দেশলৈ উভতি যায় নেক্সট কুৱেশ্যনটো চাওঁ এগেইনষ্ট হোম ডিট মোলাঘাভৰু গু বেটেল কাৰ বিৰুদ্ধে যুঁজিবলৈ মোলাগাভৰু ৰণলৈ ওলাইছিল সুন্দৰটো অপশ্যন বি টুৰ্বক মানুহ তুৰ্বকে পোন্ধৰশ বত্ৰিছ চনত পুনৰ অসম আক্ৰমণ কৰি কলিয়াবৰলৈকে ওজাই আহিছিল এই চেগতে স্বামীৰ মৃত্যুৰ প্ৰতিশোধ লোৱাৰ উদ্দেশ্যে আগৰবাৰ যুদ্ধত মৃত্যু হোৱা আহোম সেনাপতি ফ্ৰাছেংমুং বৰগোহাঁইৰ পত্নী মোলা গাভৰুৱে নিজে ৰণলৈ ওলাই গৈছিল মুছলমানসকলে মুলা গাভৰুৰ সাহস আৰু ৰণকৌশল দেখি তবন মানিছিল তেওঁৰ সাহসতে উৎসাহিত হৈ আহোম সেনায়ো তুৰ্বকৰ সেনাৰ বিৰুদ্ধে গুৰুতৰভাৱে যুদ্ধ চলাইছিল পাছত এই ৰণত মুলা গাভৰুৰ মৃত্যু হৈছিল ইয়াৰ পাছত স্বৰ্গদেউ কনচেং বৰপাত্ৰগোহাঁইৰ নেতৃত্বত এডল তেজী সৈন্য যুদ্ধলৈ পঠিয়াইছিল কনচেং বৰপাত্ৰগোহাঁইৰ নেতৃত্বত হাতবৰত তুৰ্বকৰ সৈন্যৰ বিৰুদ্ধে আহোম সৈন্যৰ তয়াময়া যুদ্ধ লাগে যুদ্ধত কঞ্চেং বৰপাত্ৰগোহাঁই তুৰ্বকৰ মূৰ কাটি মুছলমানক খেদি নি কৰটোৱা নদী পাৰ কৰি থৈ আহেগৈ এই যুদ্ধত মুছলমানৰ বহু হাতী ঘোঁৰা বন্দুক আদি আহোম সেনাই হাত কৰে আৰু অসমলৈ প্ৰথম বন্দুকৰ আমদানি হয় মনসকল এই পইণ্টসমূহ আপোনালোকে ভালদৰে মনত কৰি থ'ব যাতে আপোনালোকৰ আগন্তুক যিকোনো প্ৰশ্ন আহিলেও ইয়াৰ পৰা আপোনালোকে কৰিব পাৰে নেক্সট কুৱেশ্যনটো চাওঁ আহক হুইচ আহোম কিং ফ্লেড দ্য ইনভেচন অফ মিৰ্জুমলা মিৰ্জুমলাৰ আক্ৰমণত কোনজন আহোম ৰজাই পলাই গৈছিল সুদত্তৰটো হ'ব অপশ্যন এ জয়ধ সিংহ মিৰ্জুমলাই বাৰ হেজাৰ অশ্বাৰোহী ত্ৰিশ হাজাৰ পদাতক আৰু তিনিশ তেইছখন যুদ্ধ নাওসহ ষোল্লশ বাষষ্ঠি চনৰ চাৰি জানুৱাৰীত কোচবিহাৰৰ পৰা অসম আক্ৰমণৰ উদ্দেশ্যে ৰাওনা হয় ইয়াৰ পূৰ্বে তেওঁ কোচ ৰজাক পৰাজিত কৰে জল স্থল উভয় পথেদি অগ্ৰসৰ হৈ আহোম সেনাক পৰাভূত কৰি ষোল্লশ বাষষ্ঠি চনৰ সোতৰ মাৰ্চত মিৰ্জোলা মিৰ্জুম্লাই আহোমৰ ৰাজধানী গড়গাঁও অধিকাৰ কৰিছিল স্বৰ্গদেৱ জয়ধ সিংহা পোনতে চৰাইদেউলৈ আৰু পিছত টিপাম হৈ নামৰূপলৈ পলাই যায় নেক্সট কুৱেশ্যনটো হৈছে হু চাইন দ্য ত্ৰিটি অফ ঘিলাঝাৰী ঘাট কাৰ মাজত ঘিলাঝাৰী ঘাটৰ সন্ধি স্বাক্ষৰিত হৈছিল ইয়াৰে কাৰণ অপশ্যন এ আহোম আৰু মোগল ষোল্লশ তেষষ্ঠি চনৰ ন জানুৱাৰীত টিপামৰ ঘিলাঝাৰি ঘাটত আহোম আৰু মোগলৰ মাজত এই সন্ধি স্বাক্ষৰিত হৈছিল অসমৰ ইতিহাসত ইয়েই ঘিলাজাঝাৰী ঘাট সন্ধি নামে জনাজাত আছিল নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ৱাজ দ্য ৰিয়েল নেম অফ ৰমণী গাভৰু ৰমণী গাভৰুৰ প্ৰকৃত নাম কি আছিল ইয়াৰে কাৰেক্ট এন্সাৰটো অপশ্যন বি নাংচেং গাভৰু স্বৰ্গদেউ জয়ধেৱ সিংহই তেওঁৰ জীয়ৰী ৰমণী গাভৰুক ঔৰংগজেবৰ তৃতীয় পুত্ৰ বংগৰ শাসনকৰ্তা মহম্মদ আজম ওৰফে আজমতাৰলৈ বিয়া দিছিল বিয়াৰ পাছত ৰমণী গাভৰুৰ নাম হয় ৰহম্মদ বানু বেগম পিছৰ প্ৰশ্নটো চাওঁ ইন হুইটছ ইয়েৰ ৱাজ দ্য বেটেল অফ ইটাকুলী ফৰ্ট কিমান চনত ইটা খুলীৰ ৰণ সংঘটিত হৈছিল ইয়াৰে কাৰে এন্সাৰটো অপশ্যন বি ষোল্লশ তিৰাশী চনত আহোম স্বৰ্গদেৱ গধাধৰ সিংহৰ দিনত ইটা খুলীত ষোল্লশ তিৰাশী চনত আহোম আৰু মোগলৰ ৰণ হৈছিল ইটা খুলীত হোৱা বাবেই এই ৰণ ইটা খুলী ৰণ নামেৰে বুৰঞ্জী প্ৰসিদ্ধ সন্দিক এজন বৰফুকন এই ৰণত আহোমৰ সেনাপতি আছিল ইটাখুলী ৰণত মোগলসকলৰ পৰাজয় হয় আৰু আহোম সেনাই তেওঁলোকক মানাহ নদীৰ শিপাৰলৈ খেদি পঠিয়াই আহোম আৰু মোগলৰ মাজত এইখনেই আছিল শেষ ৰণ এইটো আপোনালোকৰ পৰীক্ষাত আহিব পাৰে যে আহোম আৰু মোগলৰ মাজত সংঘটিত শেষ ৰণখন কোনখন আছিল নগ'ল এই ইটা খুলীৰ ৰণটোৱেই আছিল আহোম আৰু মোগলসকলৰ মাজৰ শেষ ৰণ মন কৰি থ'ব নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফ'লিং প্লেচ ৱাজ বেটেল অফ চৰাইঘাট ফৰ্ট তলৰ কোন ঠাইত শৰাইঘাটৰ ৰণ বা শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল এনচাৰটো হৈ যাব অপশ্যন ডি গুৱাহাটী গুৱাহাটীৰ পাণ্ডুৰ ওচৰৰ শৰাইঘাটত ষোল্লশ এসত্তৰ চনত এই তয়াময়া ৰণ আহোম আৰু আহোম সেনাপতি লাচিত বৰফুকন আৰু দিল্লীৰ মোগল সম্ৰাটৰ সেনাপতি ৰামসিংহৰ মাজত সংঘটিত হৈছিল এই শৰাইঘাটৰ যুদ্ধত আহোম সৈন্যসকলে মোগলসকলক পৰাজিত কৰে নেক্সট কুৱেশ্যনটো চাওঁ ডিউৰিং দ্য ৰেইন অফ হুইচ অফ দ্য ফলয়িং কিংছ ডিট দ্য বেটেল অফ লতাকটা টেক প্লেছ তলৰ কোনজন ৰজাৰ ৰাজত্ব কালত লতাকটা ৰণ সংঘটিত হৈছিল এন্সাৰটো যাব অপশ্যন এ ৰাজেশ্বৰ সিংহ আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহৰ চতুৰ্থ পুত্ৰ চুৰুংফাই সোতৰশ একাৱন চনত ৰাজেশ্বৰ সিংহ নাম লৈ ৰাজপাতত উঠে ৰাজেশ্বৰ সিংহই ভৈয়ামৰ লোকৰ ওপৰত দফলা আৰু মিচিংসকলে চলোৱা অত্যাচাৰ বন্ধ কৰিছিল আৰু মানৰ বিৰুদ্ধে মণিপুৰৰ ৰজা জয়সিংহলৈ সহায় আগবঢ়াই তেওঁ মণিপুৰৰ লগত সম্প্ৰীতি স্থাপন কৰিছিল মানৰ আক্ৰমণত ৰাজ্য হেৰুওৱা মণিপুৰৰ ৰজা জয়সিংহৰ অনুৰোধত ৰাজেশ্বৰ সিংহই শৰণাথ ফুকনৰ অধীনত এডল সৈন্য পঠিয়াই মানক দমন কৰিছিল মণিপুৰৰ দুৰ্গম পথৰ লতা কাটি কাটি আহোম সৈন্য আগবাঢ়িব লগা হোৱাৰ বাবে অসম বুৰঞ্জীত এই ৰণ লতা কটা ৰণ নামেৰে বিখ্যাত ফলয়িং কিং মেৰিত কুৰংগ নয়নী তলৰ কোনজন ৰজাই কুৰংগ নয়নীক বিয়া কৰাইছিল অনুগল ইয়াৰ কাৰেক্ট এনচাৰটো যাব অপশ্যন এ ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহই মণিপুৰৰ ৰজা জয়সিংহলৈ সহায় আগবঢ়োৱাৰ বাবে ৰজা জয় জয়সিংহই তেওঁৰ কৃতজ্ঞতাৰ চিহ্নস্বৰূপে নিজৰ জীয়েক কুৰংগনয়নিক ৰাজেশ্বৰ সিংহলৈ বিয়া দিছিল পিছৰ প্ৰশ্নটো হৈছে ইন হুইটছ ইয়েৰ ডিট দ্য ফাৰ্ষ্ট মোৱামৰীয়া ৰিবলিয়ন টেক প্লেচ প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কিমান চনত সংঘটিত হৈছিল ইয়াৰ সূত্ৰতো অপশ্যন এ সোতৰশ ঊনসত্তৰ চনত গ'ল প্ৰথম মুৱামৰীয়া বিদ্ৰোহ সংঘটিত হৈছিল সোতৰশ ঊনসত্তৰ চনত নেক্সট কুৱেশ্যনটো হৈছে কুইন ফুলেশ্বৰী কোঁৱৰী ৱাজ দ্য ৱাইফ অৱ হুইটছ কিং ৰাণী ফুলেশ্বৰী কুঁৱৰী কোনজন স্বৰ্গদেউৰ পত্নী আছিল সুতৰটো যাব অপশ্যন বি শিৱসিংহ সাধাৰণ ঘৰৰ ছোৱালী ফুলেশ্বৰীৰ পূৰ্ব নাম আছিল ফুলমতী দৈৱজ্ঞসকলে শিৱসিংহক ছত্ৰভংগ যুগ পৰিছে বুলি কোৱাত তেওঁ ফুলেশ্বৰী বৰৰজা উপাধি দি ৰাজ্যৰ শাসনভাৰ এৰি দিছিল নেক্সট কুৱেশ্যনটো হৈছে ইন হুইটছ ইয়াৰ ডিট দ্য ফাৰ্ষ্ট বাৰ্মিছ ইনভেচন ইন আছাম কোন বছৰত অসমত প্ৰথম বাৰ্মিছ আগ্ৰাসন হৈছিল ইয়াৰ কাৰেক্ট এন্সাৰটো যাব অপশ্যন এ ওঠৰশ সোতৰ চনত বন্ধুকল ওঠৰশ ষোল্ল চনৰ শেষৰ ফালে অৰ্থাৎ ওঠৰশ সোতৰ চনত আঠ হাজাৰ মানসন্য লৈ বদন বৰফুকন অসম আক্ৰমণ কৰিবলৈ আহিছিল সেয়াই আছিল বুৰঞ্জী প্ৰসিদ্ধ মানৰ প্ৰথম আক্ৰমণ মানৰ এই আক্ৰমণত পূৰ্ণানন্দ বৰাগোহাঁইৰ মৃত্যু হয় বৌতৰ মতে পূৰ্ণানন্দই আত্মহত্যা কৰিছিল পূৰ্ণানন্দৰ মৃত্যুত বদন চন্দ্ৰৰ অত্যাচাৰ বাঢ়ি গ'ল এনে অৱস্থাত ৰাজময়ে ৰূপ সিং নামৰ এজন চিপাহীৰ হতুৱাই বদন চন্দ্ৰক হত্যা কৰোৱাইছিল পিছৰ প্ৰশ্নটো চাওঁ ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং ডিট দণ্ডুৱা ৰিভেলিয়ন টেক প্লেচ কোনজন আহোম স্বৰ্গদেউৰ ৰাজত্বকালত দণ্ডুৱাডু সংঘটিত হৈছিল ইয়াৰে শুদ্ধটো যোগ অপশ্যন বি কমলেশ্বৰ সিংহ আহোম স্বৰ্গদেউ কমলেশ্বৰ সিংহৰ ৰাজত্ব কালতে দণ্ডুৱ সংগত হৈছিল নেক্সট কুৱেশ্যনটো হৈছে ইন হুইটছ অব দ্য বাৰ্মিছ ইনভেচন ডিট পূৰ্ণানন্দ বুঢ়াগোহাঁই দায় মানৰ কোনটো আক্ৰমণত পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ মৃত্যু হৈছিল সোতৰটো অপশ্যন এই প্ৰথম মানৰ প্ৰথম আক্ৰমণতেই পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ মৃত্যু হৈছিল নেক্সট কুৱেশ্যনটো হৈছে ইন হুইচ ইয়েৰ ডিট দ্য বেটেল অফ মহগড় টেক প্লেচ মহগড় ৰণ কিমান চনত সংঘটিত হৈছিল কাৰ এন্সাৰটো যাব অপশ্যন চি ওঠৰশ বাইছ চনত আহোম আৰু মানহূন্যৰ মাজত মহগড়ৰ এই বিখ্যাত যুদ্ধখন সংঘটিত হৈছিল আৰু এই যুদ্ধখন ওঠৰশ বাইছ চনৰ ঊনৈছ এপ্ৰিলত সংঘটিত হৈছিল মহগড়ত হোৱা বাবে অসম বুৰঞ্জীত এই ৰণ বায়ু যুদ্ধটোক মহগড় ৰণ নামে বিখ্যাত আহোম ৰাজ্যৰ ৰক্ষাৰ এইখনেই আছিল শেষ গুৰুত্বপূৰ্ণ ৰণ নেক্সট কুৱেশ্যনটো চাওঁ ইন হুইচ য়েৰ ডিট দ্য এংগ্ল'বাৰ্মিছ ৱাৰ টেক প্লেছ ইংগাৰ্মী যুদ্ধ কিমান চনত সংঘটিত হৈছিল কাৰেক্ট এন্সাৰটো অপশ্যন বি ওঠৰশ চৌব্বিছ চনত মন গ'ল ওঠৰশ চৌব্বিছ চনৰ পাঁচ মাৰ্চত ইংবাৰ্মী যুদ্ধ সংঘটিত হৈছিল নেক্সট কুৱেশ্যনটো হৈছে ইন হোৱাট ইয়েৰ ৱাজ দ্য তৃতি অফ য়ানডাবু চাইন কিমান চনত য়ানডাবু সন্ধি স্বাক্ষৰিত হৈছিল এন্সাৰটো যাব অপশ্যন ডি পোন্ধৰশ ছাব্বিছ খ্ৰীষ্টাব্দত পোন্ধৰশ ছাব্বিছ খ্ৰীষ্টাব্দৰ চৌবিছ ফেব্ৰুৱাৰীত য়ন্দি স্বাক্ষৰিত হৈছিল ন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হু ষ্টাৰ্টেড দ্য ফাৰ্ষ্ট ৰিভিলিয়ন এগেইনষ্ট দ্য ব্ৰিটিছ ইংৰাজৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ কোনে আৰম্ভ কৰিছিল ইয়াৰ সুন্দৰ্তৰটো অপশ্যন চি গমধৰ কোঁৱৰ ইংৰাজসকলৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ আৰম্ভ কৰিছিল গোমধৰ কোঁৱৰে নেক্সট কুৱেশ্যনটো হৈছে হু লেট দ্য খাচিয়া ৰিভিলিয়ন খাচিয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল ইয়াৰে সুধৰটো অপশ্যন ডি টিৰ গমধৰ কোঁৱৰৰ সমসাময়িক কালতে ওঠৰশ আঠাইশৰ পৰা ওঠৰশ তেত্ৰিছ চনৰ সময়ছোৱাত খাচী পাহাৰত খাচিয়া বীৰ তিৰথ সিঙৰ নেতৃত্বতে খাচীয়াসকলে ইংৰাজৰ বিৰুদ্ধে এক শক্তিশালী বিদ্ৰোহৰ সূচনা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ডিড দ্য ফুলগুৰি আপৰাইজিং টেক প্লেছ কোন ঠাইত ফুলগুৰিৰ ধেৱা বা বিদ্ৰোহ সংঘটিত হৈছিল ইয়াৰে সুধৰটো যাব অপশ্যন এ নগাঁও ওঠৰশ এষষ্ঠি চনৰ অক্টোবৰ মাহত নগাঁৱৰ ফুলগুৰিত হোৱা এক ব্যাপক আৰু শক্তিশালী কৃষক বিদ্ৰোহত আছিল ফুলগুৰিৰ ঢেৱা ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰথম কৃষক বিদ্ৰোহ নামেৰে অভিহিত এই বিদ্ৰোহটো অসমৰ ইতিহাসত ফুলগুৰি ঢেৱা নামেৰে প্ৰসিদ্ধ আছিল ধেৱা শব্দৰ অৰ্থ হৈছে ৰণ বা যুদ্ধ আপোনালোকে মনত ৰাখি থব এইটো কেতিয়াবা পৰীক্ষাত আহিব পাৰে নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ডিড দ্য বেটেল অফ পথৰুঘাট টেক প্লেচ কোন ঠাইত পথৰুঘাটৰ ৰণ সংঘটিত হৈছিল ইয়াৰে সুন্দৰটো অপশ্যন চি দৰং বৰ্তমান দৰং জিলাৰ পথৰুঘাটত ওঠৰশ চৌৰান্নব্বৈ চনৰ আঠাইছ জানুৱাৰীত ভালদৰে মনত ৰাখিব ওঠৰশ চৌৰান্নবৈ চনৰ আঠাইছ জানুৱাৰীত খেতিয়ক ৰাইজে মাটিৰ খাজানা বৃদ্ধিৰ প্ৰতিবাদত ইংৰাজৰ বিৰুদ্ধে সন্মুখত সমৰত লিপ্ত হৈছিল পথৰুঘাটত হোৱা এই বিদ্ৰোহ পথৰুঘাটৰ ৰণ নামেৰে জনা যায় পথৰুঘাটৰ ৰণৰ মুখ্য কাৰণ আছিল অযুক্তিকৰ খাজনা বৃদ্ধি নেক্সট কুৱেশ্যনটো হৈছে ইন হোৱাট ইয়েৰ ডিট দ্য বেটেল অফ আবাৰ টেক প্লেচ কিমান চনত আবাৰ ৰণ সংঘটিত হৈছিল অপশ্যন ডি ঊনৈছশ এঘাৰ চনত ঊনৈছশ এঘাৰ চনত শদিয়াত আবৰ আৰু ইংৰাজৰ মাজত যুদ্ধ হৈছিল ওঠৰশ আঠচল্লিছ চনৰ মানৰ পৰাই আবৰ আৰু ইংৰাজৰ মাজত চেগা চোৰাকৈ বিভিন্ন সময়ত যুদ্ধ হৈছিল আবৰ আৰু ইংৰাজৰ মাজৰ শেষৰখন যুদ্ধ হয় ঊনৈছশ এঘাৰ চনত ইয়ে অসম বুৰঞ্জীত আৱৰণ নামেৰে জনা যায় মন গ'ল আজি ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে হু লেড দ্য চেপ মিউটিনি অফ এইটিন ফিফটি চেভেন ইন আছাম অসমত ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল ইয়াৰে সুধৰটো বৰ অপশ্যন চি মণিৰাম দেৱান মন গ'ল ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহৰ অসমত নেতৃত্ব দিছিল মণিৰাম দেৱানে আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ বাবে ইনফৰ্মেটিভ হয় ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ডেইলি ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব ধন্যবাদ